ডিব্ৰুগড় বিশ্ববিদ্যালয়ত নামভৰ্তিৰ মাচুল বৃদ্ধি কৰাক লৈ আজি মৰাণত প্ৰতিক্ৰিয়া প্ৰকাশ আহোম গণমঞ্চৰ সম্পাদক অকন ভূঞা। নতুন শিক্ষাবৰ্ষৰ আৰম্ভণিৰ পূৰ্বে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই মাচুল বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিশ্ববিদ্যালয় কৰ্তৃপক্ষই 33% মাচুল বৃদ্ধিৰ সিদ্ধান্ত লোৱাৰ পাছতেই ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। কিন্তু ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ কৰিলেও ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়ন কৰাৰ স্বাৰ্থত মাচুল বৃদ্ধিৰ সিদ্ধান্ত বাতিল কৰা নহয় বুলি বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ঘোষণা কৰাৰ পাছতেই আজি মৰাণত আহোম গণমঞ্চৰ সম্পাদক অকন ভূঞাই এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। নিশ্চয় এইটো অতি দুৰ্ভাগ্যজনক কথা, যি সময়ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে যি মাচুল আছিলে, মাচুলৰ নিৰিখ আছিলে, তাৰ তুলনাত তেওঁলোকে প্ৰায় 33% বৃদ্ধি কৰিছে, যাৰ ফলত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে ছাত্ৰ সমাজে গণতান্ত্ৰিক আন্দোলন তেওঁলোকে হাতত লৈছে, আৰু যাৰ ফলত এক ব্যস্ত ক্ষতি হৈছে, ছাত্ৰ ছাত্ৰীসকলৰ হৈছে, বিশ্ববিদ্যালয়খনৰ ক্ষতি হৈছে, আৰু সমাজলৈ এটা যি এটা ভাল উপাচাৰ্যগৰাকীয়ে নতুন দায়িত্ব লোৱাৰ লগে লগে আচলতে যিধৰণে এটা বাৰ্তা যাব লাগিছিলে সেই বাৰ্তাটো যোৱা নাই। আৰু বিশ্ববিদ্যালয়ৰ অধীনৰ যিবিলাক মহাবিদ্যালয়, সেই মহাবিদ্যালয়বিলাকতো আমি দেখিবলৈ পাইছোঁ ক্ৰমান্বয়ে বিভিন্ন মহাবিদ্যালয়সমূহত আন্দোলনে গ্ৰাস কৰি উঠিছে। গতিকে এইটো সমাজৰ কাৰণে অতি বেয়া লক্ষণ। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি আহ্বান জনাইছোঁ, যি সময়ত চৰকাৰে BPL বা অন্যান্য কিছু সংখ্যক হেৰিত বিনামূলীয়া কৰিছে, আৰু তেনেস্থলত এনেদৰে মাচুল বৃদ্ধি কৰি ছাত্ৰ ছাত্ৰীসকলক বিমুখ সৃষ্টি কৰিছে, গতিকে মই চৰকাৰক আহ্বান জনাম যে অতি শীঘ্ৰে এই ব্যৱস্থাটো আপোনালোকে তদন্ত কৰি বা এই ব্যৱস্থাটোৰ মাজত সোমাই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰি পিনে যি মাচুল 33% বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, এই সিদ্ধান্ত যাতে বাতিল কৰি ছাত্ৰ ছাত্ৰীসকলক যাতে সেই দৰিদ্ৰ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতটো যাতে আগবঢ়াই যাবলৈ এটা সুবিধা কৰি দিয়ে।